বৰ ভয় লাগিছে। মই থাকোতেই তুমি কিয় ভয় কৰিব লাগে? ভয় নকৰিবা, মই আছো। হৰ, এই ছোৱালীজনী তোৰ লগত আমাৰ ঘৰলৈ আহিছে যে, এইজনী মধুস্মিতাহঁতৰ ঘৰত কাম কৰা ছোৱালীজনী নহয়নে? অ মা, তাই আগতে সিহঁতৰ ঘৰত কাম কৰিছিল, কিন্তু আজিৰ পৰা আৰু কাম নকৰে। মই তাইক একেবাৰে মোৰ নিজৰ কৰি লৈ আহিলোঁ। অ'মা, মই সকলোবোৰ জানি বুজি ভাবি চিন্তি চুমিক মোৰ পত্নী কৰি এইখন ঘৰলৈ লৈ আহিছো। মা, তুমি সেয়া কি কৈছা? মই চুমিক ভাল পাওঁ। তই ভাল পাবলৈ আৰু ছোৱালী বিচাৰি নেপালি, সেই লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰা ছোৱালীজনীহে পালিগৈ। মোৰ চকুৰ আগৰ পৰা এতিয়াই তাইক পঠিয়াই দে। হেৰা, কি হৈছেনো? কিহৰ ইমান চিঞৰ বাখৰ কৰি আছা? ফূৰ্তি লাগিছে মোৰ, আপোনাৰ সৰু পুত্ৰই যে ৰঞ্জিতে আহিছে সেইকাৰণে মোৰ ফূৰ্তি লাগিছে, চিঞৰ বাখৰ কৰি আছো মই। ক'ৰ পৰা ভিক্ষাৰী এজনী আহি ঘৰ সোমোৱাইছেহি আপোনাৰ পুত্ৰই? আপোনাৰ পুত্ৰকে সোধক। সৌৰভ, মাৰে কি কৈছে এয়া? এই ছোৱালীজনী কোন? তই কি এই ছোৱালীজনীক পলুৱাই আনিছ নেকি? আপুনিও আৰু কথা সুধিবলৈ আহিছে, পলুৱাই আনিছে নেকি? নাই পলুৱাই না, ঢোলে ডগৰে বিয়া পাতি লৈ আহিছে। কাইলৈৰ পৰা বাহিৰত কেনেকৈ মুখ উলিয়াব সেইটো কথা চিন্তা কৰক। সি আৰু ছোৱালী বিচাৰি নেপালে, লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰা ছোৱালীজনীহে পালেগৈ। সৌৰভ, তই কেনেকৈ সাহ কৰিলি লোকৰ ঘৰে ঘৰে কাম কৰা ছোৱালীজনী এইখন ঘৰৰ বোৱাৰী কৰিবলৈ? দেউতা, কিয়নো ইমান গালি দিছা? বৌজনী দেখিবলৈ দেখোন ধুনীয়া। চুপ, তই মানে মানে থাক। দেউতা, চুমিক লৈ তোমালোকৰ কিহৰ ইমান আপত্তিনো? তাই এজনী ভাল ছোৱালী। তাই ভাল নে বেয়া সেইবোৰ আমিতো সোধা নাই। আমাৰ এটাই প্ৰব্লেম, তাই লোকৰ ঘৰে ঘৰে কাম কৰে, আৰু লোকৰ ঘৰত কাম কৰা ছোৱালী এইখন ঘৰৰ বোৱাৰী হ'ব কেতিয়াও নোৱাৰে। আমি সেই কথা মানি ল'ব নোৱাৰোঁ। দাদা, মা আৰু দেউতাই এইটোকে ক'ব বিচাৰিছে, বৌ আমাৰ ষ্টেটাছৰ লগত নিমিলে। ভণ্টি, তই মনে মনে থাক। দেউতা, মা, তোমালোকে কথাবোৰ অলপ বুজাচোন। সৌৰভ, তুমি মা দেউতাক কি বুজাবলৈ খুজিছা? তুমি এই ছোৱালীজনী অনাৰ আগতে এবাৰ এই ঘৰখনৰ কথা ভাবিলানে? মা দেউতাৰ সন্মানৰ কথা ভাবিছিলানে? ঘৰখনৰ মানুহবোৰক বাহিৰত মুখ উলিয়াব নোৱাৰা কৰিলা তুমি। বৌ, তুমি সেয়া কি কৈছা? মই তোমালোকৰ পচন্দ অপচন্দৰ মতেদি বিয়া পাতিব লাগিছিল নেকি? মোৰ পচন্দ অপচন্দৰ কোনো কথা নাই। তোমালোকে এটা কথা কোৱা, চুমিক তোমালোকে এইখন ঘৰৰ বোৱাৰী হিচাপে মানি ল'বা নে নল'বা? সেই সিদ্ধান্ত মা দেউতাই ল'ব, কোনো কাৰণতে তাইক মই মোৰ বোৱাৰী হিচাপে মানি ল'ব নোৱাৰোঁ। ঠিক আছে মা, নেলাগে তোমালোকে তাইক বোৱাৰী হিচাপে মানি ল'বলৈ, কিন্তু মই তাইক ভাল পাই পলুৱাই লৈ আহিছোঁ। তাই মোৰ পত্নী, চাওঁ চাই দিয়া। চুমি, আহা মোৰ লগত মোৰ ৰুমলৈ। মা, তোমালোকেনো কিয় ইমান খং কৰি থাকিব লাগে? ছোৱালীজনী কিন্তু দেখিবলৈ ধুনীয়া। চুপ, তই মনে মনে থাক, ইয়াকো মই চাই ল'ম। দেউতা, চিঞৰ বাখৰ নকৰিব, ওচৰৰ মানুহে শুনিলে কথাটো বেয়া হ'ব। যি কৰে মনে মনে কৰক, যিমান পাৰি সোনকালে এইজনীক এইখন ঘৰৰ পৰা খেদিব লাগে। কেনেবাকৈ তাই যদি এইখন ঘৰৰ পৰা ওলাই নাযায়, মই কিন্তু ইয়াত কেতিয়াও নাথাকোঁ। মই ইয়াৰ পৰা গুচি যামগৈ, মোৰ সন্মানৰ কথা আছে, মোৰ মা দেউতা ঘৰৰ সন্মানৰ কথা আছে। লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰা ছোৱালী এজনীৰ লগত মই একেলগে জা জোৱালী হৈ একেখন ঘৰতে থাকিব নোৱাৰোঁ। বোৱাৰী, তুমি তেনেকুৱা কথা নক'বা, তুমি কিয় গুচি যাবা ইয়াৰ পৰা? প্ৰয়োজন হ'লে তাই যাব লাগিব। যি কৰে সোনকালে কৰক, কি দৰকাৰ আছিল বাৰু? কি দৰকাৰ আছিল মানে, কি কথা কৈছা তুমি? ঘৰৰ অমতত গৈ মোক এনেকৈ বিয়া কৰাব নালাগিছিল নহয়। মই আপোনাক বাৰে বাৰে কৈছিলোঁ, নেলাগে মোক ভাল পাবলৈ, নেলাগে মোক আপুনি বিয়া কৰাবলৈ। মোৰ দৰে লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰা ছোৱালী এজনীক কোনে ভাল পাব পাৰে? কোনে নিজৰ বুলি মানি ল'ব পাৰে? ভগৱানে মোৰ কপালত দুখেই লিখিছে, গতিকে সৰুৰ পৰা দুখ কষ্টৰ মাজেৰে ডাঙৰ হৈছোঁ। আৰুনো কেইটা দিন, এইকেইটা দিনো এনেকৈ পাৰ কৰিব পাৰিলোঁ হয়। আপুনি মোৰ কথা নুশুনিলে, মোক এনেকৈ আপোনালোকৰ ঘৰলৈ লৈ আহি এতিয়া আপোনালোকৰ ঘৰৰ মানুহবোৰৰ মনবোৰহে বেয়া কৰিলেহি। মই আপোনালোকৰ মাক পুতেকৰ মৰমবোৰ শেষ কৰিলোহি। আপুনি ইমান ধনী মানুহ ঘৰৰ ল'ৰা, আৰু মই হৈছোঁ এজনী সামান্য কাম কৰা ছোৱালী, লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰোঁ। ইমান ধনী মানুহ ঘৰৰ পৰিয়াল এটাত মোক কোনেনো বোৱাৰী বুলি মানি ল'ব? মই যাওঁগৈ, মই আৰু ইয়াত নাথাকোঁ। মনে মনে থাকা, তুমি আগতে লোকৰ ঘৰত কাম কৰিছিলা, এতিয়াৰ পৰা আৰু লোকৰ ঘৰত কাম কৰিব নালাগে। এতিয়াৰ পৰা তুমি মোৰ পত্নী, আন দহজনী ছোৱালীৰ দৰে তুমিও এজনী ছোৱালী। মই তোমাৰ সকলোবোৰ কথা জানি বুজিয়ে তোমাক বিয়া কৰাইছোঁ। মই তোমাক কোনোদিনাখনে কাম কৰা ছোৱালী বুলি ভবা নাই আৰু কেতিয়াও নাভাবোঁ। হ'লেও এতিয়া মোৰ কাৰণে আপুনি গোটেই ঘৰখনৰ পৰা কথা শুনিবলগীয়া হৈছে। তোমাৰ কাৰণে যেনিবা অকণমান কথা শুনিলোৱে, সেইটোনো কি মহাভাৰতখন অশুদ্ধ হৈ গ'ল। কেতিয়াবা কেতিয়াবা কাৰোবাৰ পৰা কথা শুনিবলগীয়াও হয়। মই চাগে কোনোবা জনমত কিবা ভাল কাম কৰিছিলোঁ, সেইকাৰণে এইটো জনমত আপোনাক মোৰ স্বামী হিচাপে পালোঁ। চাওঁ, আপোনাক সেৱা এটাকে কৰোঁ। তুমি মোক ভৰি ধৰি সেৱা কৰিব নালাগে, তোমাৰ স্থান মোৰ ভৰিত নহয়, মোৰ বুকুৰ মাজত। আপুনি মোৰ মনত সদায় এনেদৰেই সাহস দি যাব, ময়ো চেষ্টা কৰিম এই ঘৰখনে যাতে মোক বোৱাৰী হিচাপে মানি লয়। মই তোমাৰ লগত সদায় আছোঁ। এজনীক এতিয়ালৈকে ঘৰৰ পৰা খেদিব পৰা নাই, এনেকৈ থাকিলে কি হ'ব? কিবা এটাতো কৰিবই লাগিব। বোৱাৰী, আজি ৰাতিপুৱাৰ পৰা ৰুমতে সোমাই আছা যে, আহা কিবা এটা খাই লোৱাহি। মা, চাওঁতে চাওঁতে আজি দুদিনেই হ'ল, সৌৰভে অনা ছোৱালীজনীক খেদি দিম বুলি কৈছিলে, কিন্তু এতিয়ালৈকে একো ব্যৱস্থা কৰা নাই। মই কিন্তু বেছি ধৈৰ্য ধৰি থাকিব নোৱাৰিম, মই কিন্তু যামগৈ।
এতিয়ালৈকে মোৰ মা দেউতাই গম পোৱা নাই। মোৰ মা দেউতাৰ কাণত যদি কেনেবাকৈ কথাটো পৰে মোক কিন্তু ইয়াত থাকিবলৈ নিদিব। লোকৰ ঘৰে ঘৰে কাম কৰা ছোৱালী এজনীৰ লগত মই কেনেকৈ জা জোৱালী হৈ থাকোঁ? তুমি চিন্তা নকৰিবা বোৱাৰী, তাইক কিবা এটা কৰি খেদিবই লাগিব। তুমি মাথো দুদিন ধৈৰ্য ধৰা। আহাচোন, এনেকৈ নোখোৱা নোবোৱাকৈ এতিয়া ভিতৰত সোমাই থাকিব নালাগে, কিবা এটা খাই লৈ আহি। তাইৰ কাৰণে তুমি কিয় লঘোণে থাকিবা? মোৰ পেটত ভোকেই নলগা হৈছে, এইবোৰ কথাই মোৰ মাথাটো গৰম কৰি থকাহে হৈছে। তুমি এইবোৰ কথা চিন্তা নকৰিবা, মই কিবা এটা কৰিম, আহা। বা, ইমান ধুনীয়া গোন্ধাইছে, আজি খাবলৈ বৰ ভাল হ'ব যেন পাইছো। আজি কিন্তু মই ৰন্ধা নাই দেই, সৰু বৰহে ৰান্ধিছে। কি চম্পা, তই ক'ত গৈছিলি? এইজনীয়ে যে পাকঘৰত সোমাই ৰন্ধা বঢ়া কৰিবলৈ সুবিধা পালে। ঐ ছোৱালী, তোক পাকঘৰত কোনে সোমাবলৈ দিছে হা? তই ৰন্ধাবোৰ কোনে খাব? দিনটোলৈ এফালে যাত্ৰা কৰি যাবলৈ ওলাইছো, এতিয়া খালী পেটেই যাব লাগিব যেন পাইছো। দেউতা, অকণমান খাই চাওকচোন, ভাল হৈছে ৰন্ধাত। ঐ, তই কাক দেউতা বুলি মাতিছ হা? চম্পা, তোৰ ইয়াত থাকিবলৈ মন আছেনে নাই? যদি থাকিবলৈ মন আছে তেনেহ'লে ৰন্ধা বঢ়া তই কৰিবি, আৰু যদি তোৰ ইয়াত থাকিবলৈ মন নাই তেনেহ'লে কাইলৈ মই বেলেগ মানুহ আনিম। হেৰা, মই আহিছো। আজি তোৰ কাৰণে মোৰ মানুহজনে লঘোণে যাব লগা হ'ল। মা, মইতো খাবলৈ অহাই নাছিলো, আপুনিহে মোক মাতি আনিছিল। বৌ, অকণমান খাই চাওকচোন, ভাল পাব খাই। ভাল লাগিলে মই তই ৰন্ধা নাখাওঁ। দেখিলি নহয়, তোৰ কাৰণে আজি ৰাতিপুৱাই সকলোৱে লঘোণে থাকিবলগীয়া হৈছে। এতিয়াৰ পৰা যদি তই পাকঘৰত সোমাও চাবি কিন্তু। ভণ্টি, তই কিয় বহি আছ? তয়ো উঠি যা। মই উঠি নাযাওঁ, মই খামে, ইমান ধুনীয়া গোন্ধাইছে, কেনেকৈ এৰি থৈ যাওঁ? বৌ, তুমি মন বেয়া নকৰিবা, আনে নাখালেও ময়ে খাম। সৰু বৌ, আপুনি মন বেয়া নকৰিব, বাইদেউহঁতৰ খং উঠি আছে কাৰণে তেনেকৈ কৈছে, এদিন সকলোবোৰ ভাল হৈ যাব। বৌ, সিহঁতে নাখালে নাই, তুমিয়ে বহা দাদাৰ ওচৰত। চম্পা বাই, তুমিয়ে বহা। দাদা, খা খা। ভণ্টি, মই অফিচলৈ যোৱাৰ পিছত তই বৌৰক অলপ চাবি। হ'ব দাদা, মই আছোঁ নহয়, তই একেবাৰে চিন্তা নকৰিবি। কি কৰা যায় এতিয়া, এইজনীক নেখেদিলে ডাঙৰ বোৱাৰীয়ে ঘৰৰ পৰা ওলাই যামগৈ বুলি কৈছে। সৌৰভে যে কি কামটো কৰিলে ক'তো মোক উলিয়াব নোৱাৰা হৈছোঁ। মা, সোমাব পাৰিমনে? হ'ব দা, একদম মোৰ ৰুমলৈ নোসোমাবি। আৰু তই মোক মা বুলি কিয় মাতিছ? মই তোক বোৱাৰী মৰ্যাদা দিয়া নাই নহয়। মা, আপোনাক মোৰ কথা এটা সুধিবলগীয়া আছিল। তোৰ কথা শুনা মোৰ কোনো প্ৰয়োজন নাই। ঐ ৰচোন, তই মোৰ ল'ৰাক কি যাদু কৰিলি ক? তোৰ দৰে অশিক্ষিত লোকৰ ঘৰত কাম কৰা ছোৱালী এজনীক মোৰ ল'ৰাই কেনেকৈ পচন্দ কৰিলে বাৰু? মা, আপুনি ভুল বুজিছে, মই তেওঁক একো যাদু কৰা নাই, তেওঁ মোক ভাল পাই বিয়া কৰাইছে। হ'বই নোৱাৰে, মোৰ ল'ৰাই বাহিৰত থাকি পঢ়া শুনা কৰি আহিছে আৰু সি ইমানবোৰ ছোৱালী বাহিৰত লগ পাইছে, তাকো ভাল নাপাই তোৰ দৰে অলগদ্ধাজনীক ভাল পাব? তই নিশ্চয় তাৰ লগত বিলাক মেজিক কৰিছ। কি হ'ল, তই মনে মনে আছ যে? মই ভবাতেই হয় তই মোৰ ল'ৰাৰ লগত নিশ্চয় কিবা কৰিছ। নাই নাই মা, মই তেনেকুৱা একো কৰা নাই। আঁতৰ, তই মোৰ চকুৰ আগৰ পৰা এতিয়া আঁতৰ, তোৰ মুখখন মোৰ মুখৰ আগত উলিয়াই নাথাকিবিহি। মোৰ সন্মুখত তোক দেখিলে মোৰ নিজৰ চকুকেইটাকে উলিয়াই দিওঁ লাগে। মা, আপোনাক মই কথা এটা সুধিবলৈ আহিছিলোঁ, আপুনি মোক ৰন্ধা বঢ়া কৰিবলৈ দিয়া নাই, কিন্তু চম্পা বাইক অকণমান সহায় কৰি দিব পাৰিমনে? তোৰ কাম কৰা বহুত চখ লাগিছে ন? যা, বাথৰুমত একগালমান কাপোৰ আছে, গোটেই কাপোৰখিনি ধুই শেষ কৰি দেগৈ। হ'ব মা, এইজনী মোৰ ল'ৰাটোক কি যাদু কৰিলে ঠিক নাই আৰু। বৌ, তোমাৰ লাইফৰ এটা ভাল লগা কাহিনী মোক কোৱাচোন। মোৰ দেখোন তেনেকুৱা ভাল লগা কাহিনী নাই ভণ্টি। কিয় নাথাকিব, সকলোৰে লাইফত ভাল লগা কাহিনী থাকে, তোমাৰো আছে, মনত পেলোৱাচোন। আমি হৈছে দুখীয়া মানুহ, আমাৰ লাইফৰনো কি কাহিনী থাকিব, আৰু আমাৰ লাইফৰ যিবোৰ কাহিনী আছে সেইবোৰ তোমালোকক ক'লে তোমালোকে শুনি আমনিহে পাবা। নাপাওঁ বৌ, কোৱাচোন। ক'তনো আমনি নাপাবা, চোৱাচোন, তোমাৰ দাদাৰ লগত মোৰ বিয়া হৈ গ'ল, এই কথাটো জানো সকলোৱে আমনি পোৱা নাই? আমাৰ দুখীয়া মানুহৰ জীৱনবোৰ এনেকুৱাই, দুখীয়া মানুহৰ জীৱনত ঘটা ঘটনাবোৰ সকলোৱে আমনি লগা। কিন্তু মোক চোৱাচোন, মই জানো সেইবোৰকে মানি লৈ ইয়াত থকা নাই। বৌ, তুমি কেনেকৈ ইমানবোৰ কথা সহ্য কৰিব পাৰা কোৱাচোন? এনেকৈ লোকৰ কথা শুনি শুনি আমাৰ সৰুৰে পৰা অভ্যাস হৈ গৈছে, মনত দুখ লাগিলেও কথাবোৰ হজম কৰিব পাৰোঁ। তুমি বুলিহে পাৰিছা দেই, মই কিন্তু এনেকুৱা কথা একেবাৰে সহ্য কৰিব নোৱাৰোঁ। তুমি হৈছা ধনী ঘৰৰ ছোৱালী, তুমিনো ক'ত সহ্য কৰিব পাৰিবা? মই হৈছো দুখীয়া ঘৰৰ ছোৱালী, গতিকে মই এইবোৰ কথা সহ্য কৰিবই লাগিব। চুমি, কি বৌ, মোৰ শাৰীখন তই ধৰিছিলি। অঁ বৌ, শাৰীখন ৰং গ'ল কেনেকৈ? চাহপাত ভৰাই দিওঁতে ৰং গৈছে, মই বেছি সময় চাহপাত ভৰাই থোৱা নাছিলোঁ শাৰীখন। তাৰমানে তই কি ক'ব খুজিছ, সেইখন মোৰ কম দামী শাৰী? নাই বৌ, মই সেইটো কথা ক'ব খোজা নাই। তই জাননে সেইখন শাৰীৰ দাম কিমান? কেতিয়াবা দামী শাৰীও ৰং যায় বৌ। তাৰমানে এতিয়া তইহে আমাৰ কথা শিকাবি নেকি, তই কেতিয়াবা তেনেকুৱা দামী শাৰী পিন্ধি পাইছ? মা, মইতো শাৰীখনৰ ৰং খেদো বুলিয়ে খেদা নাই, নিজে নিজে গৈছে। আৰে, এইজনী ইমান খাহ, মোৰ মুখে মুখে কথা কৈছে। মই কৈছোৱে নহয়, এইজনী এইখন ঘৰত থাকিলে ঘৰ শেষ হৈ যাব। আৰু তোক চোফাত কোনে বহিবলৈ দিছে হা? তই জান এই চোফাৰযোৰ দাম কিমান? মাজনী, তোৰ এইজনীৰ লগত কি কাম? মা, তোমালোকে সৰুবোৰৰ লগত কিয় তেনেকৈ কথা পাতা? সৰুবোৰটো মানুহেই, তেওঁতো এইখন ঘৰৰে সৰু বোৱাৰী। কি কৈছ তই, এই কাম কৰা মানুহজনী আমাৰ ঘৰৰ সৰু বোৱাৰী,
কেইজনী, মৰিলেহে শান্তি পাম। বৌ উঠাচোন, মই উঠিব পৰা নাই ভণ্টি, বৰ কষ্ট পাইছো। চাওঁ, মই ধৰি দিছো, লাহে লাহে উঠা। তুমি আহিলা, পানী এগিলাচ খাবানে? পানী এগিলাচ খাম। তুমি মূৰত সেইখন কিয় মেৰিয়াই আছা? উৰণি লৈ আছো, মই এতিয়া গাভৰু ছোৱালী নহয় নহয়, বোৱাৰী মানুহ, বোৱাৰী মানুহে উৰণি লৈ থাকিব লাগে। হয়নে? বোৱাৰী মানুহে ৰুমৰ ভিতৰতো উৰণি লৈ থাকে নেকি? ল'ব পাৰে। কিন্তু মোৰ ৰুমত মোৰ আগত তুমি উৰণি লৈ থাকিব নালাগে। চাওঁ, উৰণিখন আঁতৰাই দিওঁ। এফালৰ পৰা আহি যদি তোমাৰ মুখখনেই দেখা নাপাওঁ, কিহৰনো তুমি মোৰ পত্নী হলা? চুমি, এয়া কি মুখত? বাথৰুমত পৰিলো, মা আৰু বৌয়ে লগ লাগি মলম সানি দিছে, ভাল হ'ব। আপুনি চিন্তা কৰিব বুলিয়ে উৰণিখন লৈ আছিলো। সঁচাকৈ তুমি পৰিছিলানে? কিয় মিছা কথা ক'ম, মই আজি বাথৰুমত পৰিছিলো। দাদা, বৌয়ে মিছা কথা কৈছে। মানে? বৌ, তুমি ক'ব মানা কৰিলে মই দাদাক ক'বই লাগিব এইবোৰ কথা। দাদা, আজি বৌয়ে মই সমুখৰ ৰুমত বহি কথা পাতি আছিলো আৰু ডাঙৰ বৌয়ে বৌক কাপোৰ ধুবলৈ দিছিল। ডাঙৰ বৌ আৰু মাৰ কাপোৰ ধুই ধুলে। আজি বৌয়ে কাপোৰ ধুই অহাৰ পিছত ডাঙৰ বৌৰ শাৰী এখনৰ ৰং গ'ল, সেইকাৰণে বৌক গালি পাৰিছিল আৰু বৌয়ে কিবা কিবি ক'লে কাৰণে ডাঙৰ বৌয়ে সৰু বৌক গতা মাৰি পেলাই দিছে আৰু বৌয়ে মুখখন চোফাত লাগি তেনেকুৱা হৈ গৈছে। মই বৌক হস্পিটেল নিবলৈ খুজিছিলোঁ, কিন্তু বৌয়েহে যাব নিবিচাৰিলে। বৌয়ে বাথৰুমত পৰা বুলি তোক মিছা কথা কৈছে। দাদা, তই কাইলৈ বৌক হস্পিটেললৈ যাবিচোন। থেংক ইউ ভণ্টি, তই মোক সঁচা কথাবোৰ কোৱাৰ বাবে। বৌ, তুমি মোক বেয়া নাপাবা, মই তোমাৰ ভালৰ কাৰণেই কৈছোঁ। হস্পিটেল লৈ যাম বাৰু, কিন্তু তাৰ আগতে বৌ আৰু মাৰ লগত মোৰ কথা আছে। বৌ, মা ক'ত আছে ইহঁতে? সমুখৰ ৰুমলৈ গ'লচোন। বৌ, মা! বৌ, তুমি আহা। বৌ, মা ক'ত আছা? এইফালে আহা। কি হ'ল, কিয় ইমান চিঞৰ-বাখৰ কৰিছা? বৌ, তুমি চুমিৰ গাত হাত তুলিবলৈ ক'ত অধিকাৰ পালা? হাত তোলা নাই, সেইটো এটা এক্সিডেণ্ট। তই আহি পোৱাৰ লগে লগে তাৰমানে তাই তোৰ আগত কথাবোৰ লগাই দিলে। তাই লগাওক বা নলগাওক, এইটো এটা এক্সিডেণ্ট নহয়। তোমালোকে তাইক মাৰোঁ বুলিয়ে মাৰিছা। এই কথাবোৰক লৈ ঘৰত হুলস্থুল হোৱাটো মই নিবিচাৰোঁ। যদি অকণমানো মান সন্মান আছে তেনেহ'লে মনে মনে থাক, ওচৰৰ মানুহে শুনিব লাগিলে লাজ পাব লাগিব। মানুহে শুনিব বুলি ইমান ভয়? শুনক মানুহে, শাহুৰ হিচাপে তোমাৰ বোৱাৰীৰ প্ৰতি কিমান দায়িত্ব আৰু বৌৰ মেণ্টেলিটি কিমান ভাল মানুহে জানক। আমি লাজ পোৱা কথা কোৱা নাই, তই লাজ পোৱা কথাহে কৈছোঁ। মানুহে যদি গম পায় তই এজনী কাম কৰা ছোৱালীক বিয়া পাতিছ, তেনেহ'লে আমি লাজ নাপাওঁ, লাজ তই পাবি। মই লাজ পোৱা নোপোৱা কথা তোমালোকে চিন্তা কৰিব নালাগে। মই তোমালোকক এটা কথা ৱাৰেণ্ট কৰি দিছোঁ, শুনা। চুমি মোৰ পত্নী, তোমালোকে তাইক বোৱাৰী হিচাপে মানি লোৱা নাই, নালাগে। কিন্তু তাইৰ ওপৰত তোমালোকে হাত নুতুলিবা, আৰু যদি ভৱিষ্যতলৈ এনেকুৱা কিবা শুনো মোতকৈ বেয়া কিন্তু কোনো নহ'ব, কৈ দিছোঁ। চুমি বোলা, তোমালোকে এতিয়া দাদাৰ আগত কিয় মিছা মাতিছা? দাদাৰ আগত সেইবোৰ কথা বৈ কোৱা নাই, মই কৈছোঁ। তই তাৰমানে এতিয়া সেইজনীৰ ফালে হৈছ? মই সদায় ভাল মানুহৰ লগত থাকিম, তোমালোকৰ দৰে মানুহৰ লগত নহয়। বৰুৱা, বৰুৱা! চক্ৰৱৰ্তী, তুমি কিয় ইমান চিঞৰ বাখৰ কৰিছা? আহা আহা বৰুৱা, এইবোৰ কি তাৰমানে? এইবোৰ মানে কোনবোৰৰ কথা কৈছে আপুনি? আপোনাৰ সৰু ল'ৰা ক'ত আছে? সি কোনোবা ফালে গৈছে হ'বলা। আপোনালোকে মোক এটা সঁচা কথা কওক, আপোনালোকৰ ল'ৰাই বিয়া পাতিলে নেকি? নাই নাই, সি বিয়া পতা নাই, সি বিয়া পাতিলে আপোনালোকে গম নাপাবনে? আপোনালোকে মোক মিছা কথা কৈছে, মই আপোনাৰ ল'ৰাক এজনী বোৱাৰীৰ সৈতে হস্পিটেলত দেখি আহিছোঁ। বোৱাৰী? কোনোবা বেলেগ চাগে। কোনোবা বেলেগৰ লগত ইমান হলি গলি কিহৰ? হাতত ধৰি ধৰি হস্পিটেললৈ লৈ গৈছে। বিয়া পতা নাই যদি বাৰু ঠিকেই আছে, যদি সি বিয়া পাতিছে কথা বেয়া হ'ব, কিন্তু কৈ দিছোঁ, আপুনি মোৰ পৰা 1 কোটি টকা লৈছে মোৰ ছোৱালীক আপোনাৰ ঘৰৰ বোৱাৰী কৰিম বুলি। যদি কেনেবাকৈ আপোনাৰ ল'ৰাই মোৰ ছোৱালীক বিয়া নকৰে, তেনেহ'লে সেই 1 কোটি টকা সুৰে মোলে মোক ঘূৰাই দিব লাগিব। এইজনীয়ে দেখোন বোৱাৰীজনী, মই হস্পিটেলত দেখি অহা, আৰু আপোনাক মা বুলি মাতিছে দেখোন। আৰু কাম কৰা ছোৱালীক আপোনাৰ ল'ৰাই হাতত ধৰি ধৰি হস্পিটেললৈ নিছে যে? মোৰ সৰু ল'ৰাটোৰ কথা জানেই দেখোন, তাৰ অন্তৰখন বৰ কোমল। তাই কালি পৰিলে, কষ্ট পালে যে, সেইকাৰণে তাইক ধৰি ধৰি লৈ গৈছে। অঁ হয় হয়, এইজনী আমাৰ ঘৰৰ কাম কৰা ছোৱালী। কোনজনী আমাৰ ঘৰৰ কাম কৰা ছোৱালী? এইজনী মোৰ পত্নী। সৌৰভ? অঁ সুৰা, এইজনী মোৰ পত্নী। দেউতা, তোমাৰ লাজ লগা নাইনে? তুমি যি বিচৰা তাকেই পাব লাগিব ন, আৰু আমি বিচৰাবোৰ মূল্যহীন। তুমি এটা বিলাসী জীৱন জীয়াবলৈ তোমাৰ ল'ৰাকো 1 কোটি টকাত বিকি থৈছা, তোমালোকে কেনেকৈ ইমান নিগেটিভ কথা চিন্তা কৰিব পাৰিলা? যদি সুৰাৰ ছোৱালীজনী ভাল হ'ল হয় তেতিয়াও বেলেগ কথা, তাই আগতে এবাৰ বেলেগৰ লগত বিয়া হোৱা, তাইৰ এজনী ছোৱালীও আছে, আৰু 2 নম্বৰতে হ'ল তাই এতিয়া মেণ্টেলি একেবাৰে সুস্থ নহয়, তাইৰ মেণ্টেলি প্ৰব্লেম, আৰু তেনেকুৱা এজনী ছোৱালীৰ লগত তোমালোকে মোৰ বিয়া ঠিক কৰি থৈছা। আৰু সুৰা, আপুনি ভাবিব পাৰিলে কেনেকৈ টকা দিলে বুলিয়ে মই আপোনাৰ পাগলী ছোৱালীজনীক বিয়া কৰাই লৈ আহিম বুলি? বৰুৱা, মই আহিছোঁ, তোমাৰ লগত পিছত কথা পাতিম। সৌৰভ, তই এইজনীক ডিভৰ্চ দিব লাগিব। তোমালোকে ক'লা বুলি মই ডিভৰ্চ দিম নেকি? এতিয়া আৰু তোমালোকৰ কথা মতে একো নহয়,
তোমালোকে এজনী দুখীয়া অসহায় ছোৱালী পাই নিৰ্মম অত্যাচাৰ কৰিছা আৰু মই সহ্য কৰি গৈছোঁ, এতিয়া আৰু সহ্য নকৰিম। দুখীয়া ঘৰৰ ছোৱালী তোমাৰ ঘৰত বোৱাৰী হ'লে তোমাৰ সন্মান যায়, কিন্তু তোমাৰ ল'ৰাক আনৰ ওচৰত বিক্ৰী কৰি টকা লৈ ধনী হ'লে তোমাৰ সন্মান নাযায়। তোমালোকে চুমিক বোৱাৰী হিচাপে মানি ল'ব নোৱাৰাই যেতিয়া, আৰু মোকতো বিক্ৰী কৰিলাই, গতিকে মই তোমালোকৰ লগত আজিৰ পৰা নাথাকোঁ। মই এই ঘৰৰ পৰা আজিয়ে ওলাই যাম। কিন্তু তই ক'লৈ যাবি? ওলাই গৈ তই কৰিবি কি? কি খাবি তই? ফুটফাটত থাকিম, লোকৰ ঘৰত কাম কৰিম, জোতা চেণ্ডেল চাফা কৰিম, তথাপিও তোমালোকৰ লগত নাথাকোঁ। চুমি, তুমি মোৰ লগত এই ঘৰৰ পৰা ওলাই যাবলৈ সাজুনে? পাৰিবানে তুমি মোৰ লগত ফুটপাথত থাকিবলৈ? মোৰ সকলোবোৰে অভ্যাস আছে, তুমি যি কৰিবলৈ কোৱা মই তাকেই কৰিবলৈ পাৰিম। মাথো তুমি মোৰ লগত মোৰ সাহস হৈ থাকিলেই হ'ল। মোৰ মা দেউতা নাই, এওঁলোকক মোৰ মা দেউতা বুলি আঁকোৱালি লৈছিলোঁ। নিজৰ কৰিবলৈ বহুত চেষ্টা কৰিছিলোঁ, কিন্তু তেওঁলোকে মোক নিজৰ বুলি নাভাবিলে, গতিকে এতিয়া মোৰ আপোন বুলিবলৈ কেৱল আপুনি। আপুনি মোক য'তেই নিয়ে ত'তেই যাম, যিয়ে খাবলৈ দিয়ে তাকেই খাম, য'তেই ৰাখে ত'তেই থাকিম। আহা মোৰ লগত আহা। এই বুলি কৈ দুয়োজন ঘৰৰ পৰা ওলাই গ'ল।